এগৰাকী উচ্চ শিক্ষিত যুৱতীৰ ব্যতিক্ৰমী প্ৰয়াস। ব্ৰিটিছ কাউন্সিলৰ চাকৰি এৰি খুলিলে চাহৰ দোকান, দিল্লীৰ শৰ্মিষ্ঠা গুহৰ অনন্য নিদৰ্শন, আত্মনিৰ্ভৰশীলতাৰ জৰিয়তে জগত জিনাৰ পথ। ভাৰতবৰ্ষৰ দৰে এখন দেশত কোনোবাই কঠোৰ অধ্যয়ন কৰি উচ্চ শিক্ষিত হোৱাৰ পাছত চাহৰ দোকান খুলিব বুলি ভবাটোও এই কন্যাই। কিন্তু দিল্লীৰ শৰ্মিষ্ঠা ঘোষ ব্যতিক্ৰম। উচ্চ শিক্ষিতা এই যুৱতীগৰাকীয়ে সপোন দেখিছে কোনোবা এদিন তাইৰ সৰু চাহৰ দোকানখন দেশ যদি বিয়পি পৰিব, বিভিন্ন ৰাজ্যত চাহৰ দোকানখনৰ শাখা থাকিব, অকল ভাৰততে নহয় বিদেশতো জনপ্ৰিয়তা পাব শৰ্মিষ্ঠাৰ চাহে। ইংৰাজী সাহিত্য স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰাৰ পাছত তেওঁ বিদেশী শিক্ষানুষ্ঠানত কেইবাদিনো কাম কৰিছিল ব্ৰিটিছ কাউন্সিলতো। কিন্তু নিজাকৈ এখন চাহৰ দোকানৰ সপোন দেখি হঠাতে চাকৰিটো এৰি দিলে শৰ্মিষ্ঠাই। যেন আত্মনিৰ্ভৰশীল হোৱাৰ প্ৰয়াস, আনৰ তলত কাম নকৰাৰ এক সজাগতা আৰু নিজে নিজৰ মালিক হোৱাৰ এক অনন্য পণ। অৱশ্যে শৰ্মিষ্ঠা এই ক্ষেত্ৰত অকলশৰীয়া নহয়। ভাৱনা ৰাও নামৰ এগৰাকী যুৱতীয়েও তেওঁৰ এই কামত অংশগ্ৰহণ কৰিছে। ভাৱনা পেছাত এগৰাকী এয়াৰলাইন কৰ্মচাৰী। শৰ্মিষ্ঠাৰ জীৱনৰ বিষয়ে প্ৰথমে ভাৰতীয় সেনাৰ অৱসৰপ্ৰাপ্ত ব্ৰিগেডিয়াৰ সঞ্জয় খান্নাই জনায়। তেওঁ কয় যে এই ঘটনা দেখি মই উৎসাহিত, মই জানিব বিচাৰোঁ যে তেওঁলোকে তেওঁলোকৰ অৰ্হতা সত্ত্বেও কিয় এনে চাকৰি বাছনি কৰিছে। শৰ্মিষ্ঠাৰ কাম আৰু চিন্তা দেখি নেটিজেনসকল আনন্দিত। ছ'চিয়েল মিডিয়াত এতিয়া শৰ্মিষ্ঠাক সকলোৱে শুভেচ্ছা জ্ঞাপন কৰিছে, শুভেচ্ছাৰে ভৰি পৰিছে শৰ্মিষ্ঠাৰ ৱাল। সকলোৱে তেওঁলোকৰ প্ৰচেষ্টাক অনুপ্ৰেৰণাদায়ক বুলি মন্তব্য কৰিছে। এগৰাকী যুৱতীয়ে ব্ৰিটিছ কাউন্সিলৰ চাকৰি এৰি আত্মনিৰ্ভৰশীল হোৱাৰ বাবেই কেৱল ভাৰতবৰ্ষত আহি এখন চাহৰ দোকান খুলি তেওঁ নিজকে যি প্ৰতিষ্ঠা কৰাৰ সপোন দেখিছে, সেয়া নিশ্চয়কৈ প্ৰশংসাৰ যোগ্য। এগৰাকী উচ্চ শিক্ষিত ভাৰতীয় যুৱতী, যিগৰাকী যুৱতীয়ে ব্ৰিটিছ কাউন্সিলৰ দৰে অনুষ্ঠানত চাকৰি কৰিছিল, যিটো বহুতৰ বাবে এক সপোন আছিল, কিন্তু সেই সপোনক বাদ দি সেইগৰাকী যুৱতীয়ে ভাৰতলৈ উভতি আহে আৰু ভাৰতত নিজৰ এক ব্যৱসায় আৰম্ভ কৰিছে, এখন চাহৰ দোকান দিছে। কিন্তু এই চাহৰ দোকানতে সীমাবদ্ধ হৈ থাকিব বিচৰা নাই শৰ্মিষ্ঠাই। শৰ্মিষ্ঠাৰ সপোন আছে এদিন ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত, প্ৰতিখন চহৰত তেওঁৰ চাহৰ দোকান হ'ব। অকল ভাৰতবৰ্ষতে নহয়, পৃথিৱীৰ প্ৰতিখন দেশতে তেওঁৰ চাহৰ দোকান হ'ব, চাহৰ শ্বপ হ'ব, আৰু এই চাহৰ দোকানে এদিন বিশ্ব প্ৰসিদ্ধ লাভ কৰিবলৈ সক্ষম হ'ব। সেই সপোন লৈ শৰ্মিষ্ঠাই আগবাঢ়িছে। চাকৰি বাদ দি স্বাধীন চিতীয়া ব্যৱসায়ীৰে নিজৰ ভৰিত নিজে থিয় হৈ দেখুৱাই দিব বিচাৰিছে বিশ্ববাসীক, ভাৰতীয় যুৱতীয়েও নিজৰ ভৰিত নিজে থিয় হৈ প্ৰতিষ্ঠা কৰিব পাৰে একো একোটা ব্যৱসায়। ধন্যবাদ। চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।